আৰু আজিৰে পৰা আৰম্ভ হ'ল নৱৰাত্রি পূজা দেৱী দুৰ্গাৰ অন্য ৰূপ শৈলপুত্ৰী অৰ্থাৎ আজি দেৱী দুৰ্গাৰ প্ৰথমটো ৰূপ শৈলপুত্ৰী ৰূপেৰে পূজা অৰ্চনা কৰা হয় দেৱী দুৰ্গাক গুৱাহাটীৰ মা কামাখ্যা ধামকে ধৰি কেইবা ঠাইতো আজি আৰম্ভ হয় নৱৰাত্রিৰ পূজা আৰু বিভিন্ন প্ৰান্তত এতিয়া শাৰদীয় দুৰ্গোৎসৱৰ বাবে উচা উদ্দীপনাপূৰ্ণ পৰিৱেশ আৰু এই পৰিৱেশ আমাক দেখুৱাব এই মুহূৰ্তত আমি সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত আমাৰ সৈতে আছে আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্য বলেন আপোনাৰ কাষলৈ আহিছোঁ এই মুহূৰ্তত কোন স্থানত আপুনি উপস্থিত আছে নৱৰাত্রি পূজাৰ কেনেকুৱা ধৰণৰ পৰিৱেশ এই মুহূৰ্তত লগতে দুৰ্গা পূজাৰ বাবে কেনেকুৱা ধৰণৰ আয়োজন চলিছে হয় জয়ন্ত দেৱী পক্ষৰ পূজা আজিৰে পৰা আৰম্ভ হৈছে আৰু সেই এই 15 দিনীয়া যি পূজাৰ সেই পূজাৰ দেখিব পোৱা গৈছে যে আজি প্ৰথম যি প্ৰতিপদৰ দিনটোতে পূজা অৰ্চনা হৈছে আৰু নৱৰাত্ৰিৰ সেই পূজাৰ অৰ্চনাৰে ইতিমধ্যেই পূজাৰ যি আৰম্ভণীয় পূজাৰ যি আয়োজন সম্পূৰ্ণৰূপে তুংগত উঠিছে আৰু বিশেষকৈ যিসমূহ স্থায়ী অস্থায়ী যিসমূহ পূজা থাকিব সেই পূজাসমূহ ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা হ'ব শক্তি মা দুৰ্গা আৰু দুৰ্গা প্ৰতিষ্ঠা কৰাৰ কাৰণে ইতিমধ্যেই সকলোৰূপেই স্থায়ী অস্থায়ী যিসমূহ পূজা মণ্ডপ আছে সেইসমূহ সম্পূৰ্ণৰূপে যি ধৰণৰ সাজু হৈ পৰিছে আৰু একেদৰে দেখিবলৈ পোৱা গৈছে যে যিসমূহ শিল্পীয়ে আচলতে মৃৎশিল্পৰ তেখেতসকলে এই তৈয়াৰ কৰি দেৱী ৰথসমূহ তেখেতসকলে সৃষ্টি কৰে বা তৈয়াৰ কৰে সেইসমূহৰ এই মুহূৰ্তলৈকে শেষ পৰ্যায়ত তেখেতসকলৰ ইতিমধ্যে কাম চলি থকা দেখিবলৈ পোৱা গৈছে ইয়াৰ দিনে নিশাই একাকাৰ কৰি যিসকল শিল্পীৰ হাতৰ পৰশত প্ৰাণ পাই উঠে মা দুৰ্গা শক্তি আৰু শক্তি মা দুৰ্গাক তেখেতসকলৰ সম্পূৰ্ণৰূপে ৰূপ দিয়াৰ কাৰণে তেখেতসকলৰ যি চেষ্টা সেই চেষ্টাৰ এয়া ৰূপ দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত উপস্থিত আছোঁ লাচিত নগৰৰ এখন প্ৰতিষ্ঠানত য'ত এই মুহূৰ্তত সেইসকল কাৰিকৰ সেইসকলে এই মুহূৰ্তে শিল্পীয়ে দিনে নিশাই ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গৈছে আৰু একাংশৰূপে যদি চাবলৈ যায় গুৱাহাটী মহানগৰীৰ যিসমূহ পূজা মণ্ডপস্থলী আছে সেইসমূহতো দেখিবলৈ পোৱা গৈছে বিভিন্ন স্থানৰ পৰা অহা যিসকল শিল্পী আছে তেখেতসকলে দিনে নিশাই একাকাৰ কৰি এই মুহূৰ্তত পূজা মণ্ডপসমূহত তেখেতসকলৰ কাম তেখেতসকলে কৰি গৈছে মই সেইসকলৰ কাৰিকৰ তথা সেইসকল শিল্পীৰ সৈতে এই মুহূৰ্তত কথা পাবলৈ চেষ্টা কৰিম যে এইবাৰ যিহেতুকে কভিডসৃষ্ট পৰিৱেশৰ নীতি নিয়মৰ মাজতো পূজা অৰ্চনা হ'ব গতিকে এই মুহূৰ্তলৈকে আপোনালোকৰ কিমানখনমান পূজাৰ অৰ্ডাৰ আহিছে মোৰ তাতে মোটামুটি 30-31টা দুৰ্গা মূৰ্তি অৰ্ডাৰ আহিছে মানে যোৱাবাৰতকৈ কম নে বেছি আছে দুটামান বেছি আছে আৰু যোৱাবাৰ যিহেতুকে 3.5 ফুট উচ্চতা আছিলে গতিকে এইবাৰ তেনেকুৱা ধৰণৰ উচ্চতাৰ সীমা নাই গতিকে কিমানমান ওখ মূৰ্তি বনাইছে এইবাৰ মোটামুটি 5-6 ফুটৰ ভিতৰতে মূৰ্তি আপোনাৰ বনোৱা হৈছে মানে ক'ব পাৰি যে যোৱাবাৰতকৈ কিছু পৰিমাণে উন্নত হয় ডাঙৰ হৈছে যোৱাবাৰতকৈ আৰু সেয়েহে দেখিবলৈ পোৱা যাব সেইসমূহ কভিড নীতি নিৰ্দেশসমূহ মানি যিসকল ভক্ত আহিব সেইসকল ভক্তইও আচলতে পূজা উপভোগ কৰাৰ কাৰণে তেখেতসকলে কিছু পূৰ্বতকৈ যেন শিথিলতা লাভ কৰিব আৰু সেয়েহে দেখিব পোৱা যাব যে পূজা মণ্ডপসমূহত পূৰ্বৰ বিগত বছৰৰ যিধৰণৰ মানুহৰ জনতাৰ সমাগম আছিলে তাতকৈ হয়তো এইবাৰ পূজা মণ্ডপস্থলীসমূহত যথেষ্ট ভিৰো হোৱা পৰিলক্ষিত এটা হ'ব যদিও বা সেইসমূহ কভিড নীতি নিৰ্দেশসমূহ মানি চলিব লাগিব আৰু ইতিমধ্যে একেদৰে ক'ব পাৰি যে গুৱাহাটী মহানগৰীৰ যিসমূহ বজাৰ সমাৰ আছে সেইসমূহতো একেদৰে দেখিবলৈ পোৱা গৈছে জাক জমকতাৰে ইতিমধ্যে নতুন বস্ত্ৰৰে ভৰি পৰিছে আৰু সেইসমূহ ব্যৱসায়িক প্ৰতিষ্ঠানত নতুন ডিজাইনৰ নতুন যিসমূহ কাপোৰ ক্ৰয় কৰিবলৈ এক প্ৰকাৰ দেখিবলৈ পোৱা গৈছে প্ৰতিষ্ঠানসমূহত গ্ৰাহকৰ যথেষ্ট সংখ্যক ভিৰ দেখা পৰিলক্ষিত হৈছে শেহতীয়া দুটা দিনত আৰু এইদৰে হয়তো ষষ্ঠী বা অষ্টমীৰ দিনটোলৈকে বজাৰসমূহত যথেষ্ট সংখ্যক গ্ৰাহকৰ ভিৰ পোৱাৰ পৰিলক্ষিত হ'ব আৰু মহানগৰবাসীয়ে এক প্ৰকাৰ ক'ব পাৰি যে বা ৰাজ্যবাসীয়ে যিধৰণৰ আচলতে গৃহবন্দী হৈ পৰিছিলে এই কভিডসৃষ্ট মহামাৰীৰ সময়ছোৱাটোৰ পিছত এইবাৰ দুৰ্গা পূজাটো কিছু পৰিমাণে শিথিলতা দিয়াৰ পিছত নীতি নিৰ্দেশসমূহ দিয়াৰ পিছত স্বাভাৱিকতে জনতা ওলাই আহিব আৰু পূজাৰ যি আনন্দ পূজাৰ যি মাদকতা সেই মাদকতাত যেন বিলীন হ'ব ধন্যবাদ বলেন ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আৰু লাচিত নগৰৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক বলেনে দেখুৱাইছে প্ৰস্তুতি তুংগত মৃন্ময় মূৰ্তিত শেষ পৰক দিয়াত ব্যস্ত খনিকৰসকল আৰু এনেদৰে শাৰদীয় দুৰ্গা পূজাৰ বাবে সকলো সাজু হৈছে পেণ্ডেলসমূহ সাজু হৈ উঠিছে আৰু কভিড প্ৰট'কল মানি এইবাৰ ভক্তিপ্ৰাণ ৰাইজে শাৰদীয় দুৰ্গোৎসৱ উপভোগ কৰিব বজাৰত গৰুখুটি কৃষি প্ৰকল্পত